হেল্ল' কি খবৰ আশা কৰো সকলো ভালে আছে এইফালে খৰাহি এটা লৈ কলৈ যাও কি কৰো আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই মই ধুনীয়াকৈ দেখাই থাকিম আৰু এইফালে পাই গলোহি এয়াত একদম ধুনীয়াকৈ ঘৰৰ কাঠ আলু দেই ওপৰখিনি ৰঙা ভিতৰখিনি ইমান ধুনীয়া বগা বগা হ'লে ভাল লাগে নহয়নে তো মানে দেউতাই একদম এইবিলাক ৰোৱা কৰা দেই এতিয়া ধুনীয়াকৈ খান্দিও দিছে এইফালে ইয়াত দেউতাই খান্দি আছে আৰু মই ধুনীয়াকৈ শৰাহীতে লৈ ল'লোঁ লৈ একদম আজি মানে যিহেতু ঘৰত ন খোৱা হ'ব নতুন চাউলৰ ভাত খোৱাব সেইটো কাৰণে ঘৰৰ কাঠ আলু খান্দি দেউতাই এইফালে চাওকচোন ইমান ধুনীয়াকৈ ওলাই গ'ল আগতে এসোপাহমান ওলাইছিল ভিডিঅ' দিছিলোঁ ফটো দিছিলোঁ আপোনালোকক তাৰপাছতে যিহেতু পাকঘৰটো কেঁচা একদম ধুনীয়াকৈ ন খাই মই ফালে মাটি মাটি নললৈ পানীয়ে ধুনীয়াকৈ মুচি দিলো এইফালে এয়া চাওকচোন মুচি হৈ গ'ল অলপ পাছতে শুকাল শুকোৱাৰ পাছত মায়ে ক'লে যে মই ভাত বনাম তই জুইকুৰা লগাই দে তই এইফালে ধুনীয়াকৈ চাওকচোন মজা আছে জুইকুৰা লগাই দিলোঁ আৰু পাকঘৰটো মুচি পেলাই জুইকুৰা লাগিলে কেনেকুৱা ধুনীয়া এটা পৰিৱেশ মানে ভাল লাগি যায় পাকঘৰটো দেখি এইফালে ধুনীয়াকৈ জুইকুৰা লাগিলে জুইকুৰা লগাই থৈ আহি এইফালে মিস্ত্ৰীক আকৌ চাহ দিবলৈ যাওঁ যিহেতু মিস্ত্ৰীও কামত লাগি আছে এইকেইদিন এতিয়া মিস্ত্ৰিক কামত পূৰা লাগিয়ে থাকিব আৰু ৰেগুলাৰ তো এইফালে ধুনীয়াকৈ এয়া চাওকচোন বনাওঁতেও কষ্ট এৰুৱাওঁতেও কষ্ট এইফালে এয়া চাওকচোন এৰুৱাওঁতে বেয়াই লাগিছে ইমান কষ্ট কৰি বনাইছিল চট ঢালোঁতে এইবিলাক এতিয়া এৰুৱালে আৰু এইফালে আজি সিহঁতৰ চাহ দিলোঁ ময়ো চাহ খালোঁ তাতে তাৰপাছতে এইফালে মায়ে একদম আলু কাটি আছে ভাত বনাবলৈ বুলি ধুনীয়াকৈ এইফালে আকৌ মায়ে আলু কাটি থোৱাৰ কাৰণে ময়ো মাছখিনি অকণমান চাই দিলোঁ এইফালে আৰু এইফালে গোঁসাই ঘৰত প্ৰসাদ কেইটামান দিব তাকে মই চাফা কৰি দিলোঁ আৰু এয়া কাম ওলাই থাকে আৰু মই কাপোৰ ধুলোঁ মায়ে সেইটো কাৰণে এইফালে ধুনীয়াকৈ বনাই আছে ভাত আৰু এইফালে ভাত বনাই আছিল মাংসখিনিও বনাই আছিল মই অকণমান লৰাই দিওঁ লাগি ধৰিছে ধুনীয়াকৈ মাংসখিনিও অলপ লৰাই দিলোঁ আৰু এয়া দেউতা প্ৰসাদ আগবঢ়াই পেলাই ধুনীয়াকৈ আমাকো খাবলৈ বুলি দিলে খাইছোঁ যে ইমান ভাল লাগিছে প্ৰসাদকেইটা মজা আছে খাই ল'লোঁ লোৱাৰ পাছতে এয়া ভাত পানীও হৈ গ'ল হোৱাৰ পাছত ধুনীয়াকৈ ভাত দিলোঁ ককা আইতাকে দুজন মাতলোঁ বেলেগ কাম আকৌ তেনেকৈ মতা হোৱা নাই এইফালে মিস্ত্ৰিকো দিলোঁ আৰু এয়া সৰু দাদাও আহি আছিলে ধুনীয়াকৈ আৰু আমাৰ চম্পা চম্পাটো ভাত দিলোঁ দিয়াৰ পাছতে আমিও মায়ে মই শেষত খাই ললোঁ দেই ধুনীয়াকৈ একদম মজা লাগিছে যিহেতু মায়ে বনাইছিলে যে নিজে বনালে খাই ইমান এটা মানে ভাল নালাগে চ' খাই ল'লোঁ লোৱাৰ পাছতে এইফালে একদম আজিহে অকণমান ভাতকেইটা খাই পেলাই বাহিৰত এনেকৈ চোতা মানে ৰাস্তাত বহিব পাৰিছোঁ দেই মনটো বঢ়িয়া লাগি গৈছেগৈ মজা লাগি গৈছেগৈ ৰাস্তাত এনেকৈ বহিবলৈ পালে তো এইফালে ধুনীয়াকৈ অকণমান বহিলোঁ বহাই বহিলোঁ যেতিয়া আৰু মাথাটো অকণমান চাই দিবলৈ তাই ওকণি নাই এনেই আৰু চাই দিলে তাৰপাছত আমি আজৰি হ'লোঁ হোৱাৰ পাছতহে আমাৰ বৌহঁত আহিছিলে জানে এই আমি ভাত চাত খাই একদম আজৰি হ'লোঁ এতিয়া বৌহঁত আহিলে তাৰপাছতে আৰু ছোৱালীজনী চাওকচোন তাৰ একদম কেমেৰা বেয়া পায় মানে তাৰপাছতে আৰু সকলো বহিলে বহাৰ পাছত সন্ধিয়া হ'ল সন্ধিয়া হোৱাৰ লগে লগে চাহ অকণ বনাই আনিলোঁ ধুনীয়াকৈ সকলোকে চাহখিনি দিলোঁ এইফালে এনেকুৱা উৎসৱতে মানে চবেই অলপ লগ খোৱা যায় নহয়নে আৰু সন্ধিয়া সময়তে মানে এয়া চাওকচোন দেউতাই মাছখিনি বাচিলে দেই ধুনীয়াকৈ তাৰপাছতে আৰু মায়ে হালধি নিমখ সানি দিলে এতিয়া মই ধুনীয়াকৈ জুইকুৰা লগাই পেলাই এতিয়া লগাই আছোঁ মানে সকলোৱে মানে তিনিওটাকৈ কাম কৰিলোঁ গোটেইখিনি এটা মানে নহয় আমাকে ভগাই ভগাই কাম কৰাৰ নিচিনা হয় আৰু আমাৰ আজি ভিডিঅ'টো ইমানেই আছিল কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব আজিলৈ আহিছোঁ বাই বাই